মাংস বনাই আছে আমাৰ সুহানী কৈ দে আকৌ অঁ গাহৰি বনাইছে আমাৰ সুহানীয়ে বনাইছে আৰু মাক দাঁতিতে ৰখি আছে মাকে আইডিয়া দি আছে জীয়েকক কি বনাবলৈ গাইজ পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি আছে মোৰ বাইদেউৰ বাৰ্থডে কালি আছিল ল'ৰাটোৰ বাৰ্থডে আজি হৈছে তাইৰ বাৰ্থডে ভাবিলোঁ আপোনালোকক দেখাওঁ তাইৰ বাৰ্থডেনো কেনেকৈ পাতিছে মানুহ বেছি মতা নাই আমি ঘৰৰখিনিয়ে মাতিছোঁ আমাৰ মাঘৰ মানুহখিনি মাতিছে আৰু এই আহিছোঁ এজনী হৈছে বাৰ্থডে গাৰ্ল এইফালা আৰু এই বাৰ্থডে গাৰ্ল কালি আছিল ল'ৰাটোৰ বাৰ্থডে আজি তাইৰ বাৰ্থডে আৰু এয়া বাৰ্থডে কেক কাটিবলৈ ৰেডি কৰিছোঁ আমি এয়া মানে মানুহৰ ভিতৰত খানা পিনা বনাই আছে আৰু আমি এখন আৰু আমি এডোখৰ ৰখি আছোঁ এইফালা এয়া ব্লগ আৰু এইটো হৈছে আমাৰ চিকু ভাই হেল্ল' গাইজ কৈ দিয়া হেল্ল' গাইজ আপোনালোকৰ ভালনে আৰু এতিয়া আমি কেক কাটিবলৈ লৈছোঁ আৰু এইটো হৈছে তাইৰ বেটা কালি তাৰ বাৰ্থডে হ'ল আজি মাকৰ বাৰ্থডে কৈ দে হেল্ল' গাইজ আজি মোৰ মাৰ বাৰ্থডে কৈ দে বয়সটো কিমান বয়স বাদ দে দিয়া বুলি বয়সে মতলব নাই আমাৰ মই ফটো মৰা নাই আকৌ দে মই ফটো মৰা নাই মিলি অঁ আৰু ফেমিলি মেম্বাৰ ৰখি লৈছে আমাৰ মাক বাপেক পুতেক মাৰি আছে ফটোশ্বুট প্ৰগ্ৰেম চলি আছে আৰু এইফালে হৈছে চাচুমা আৰু চো গাইজ আমি ভাত পানী খাই মেলি আজৰি হৈ পিনি সকলোৱে বিহু গান লগাইছোঁ আৰু বিহু গান লগাই বোলো এপাক নাচোঁ সকলোৱে আৰু সেয়া সকলো নাচিবলৈ আৰম্ভ কৰি গৈছে দেখিছে আপোনালোকে কিমান মানে ফূৰ্তি লাগিছে নক'ব আৰু বহুত দিনৰ মূৰত ইমান ফূৰ্তি কৰি পিনি এয়া নাচ আজিলৈকে আমাক পইচা গিফ্ট দিয়া নাই আৰু এই আজি আমাক দিছে গিফ্ট আৰু থেংক ইউ ছ' মাছ আমি জিকিছোঁ আৰে বাই গাইজ ঘৰলৈ আহিছিলোঁ আৰু ঘৰলৈ আহি পিনি লগ পালোঁ এইটো আপাৰ ল'ৰা হয় এইটো আৰু আমাৰ তিনিজনী বাই ভনী 500 ৰুপিজ গিফ্ট দিছে মানে বহুত কামুৰি কামুৰি
নাই গছ কিয় মানে আৰু 500 টকা কাইলে ভাত খাব লাগিব আৰু তোক কে টকা দিলা দি কৈ দে আহি তুলুৱা আৰু কিন্তু মানে কামৰ কামৈ পালো গৈ আৰু এডুলা ৰাখো থ্যাংক ইউ আজি কথা পা এতিয়া কথা পাতিছো আজি যাব হৈ গল ঘৰলৈ আৰু এতিয়া বেয়াও লাগিছে আমা টুকু কে এইটো যাবলে হ'লে টুকু তুমি কান্দিবা নি নাকান্দিবা দেই নাকান্দিবা দেই।